সমবাসীলৈ ৰঙালী বিহুৰ শুভকামনা জনাইছোঁ আৰু হিয়া ভৰা উল্লেখ জনাইছোঁ আৰু আশা ৰাখিছোঁ আগন্তুক দিনক ৰাইজে মোৰ আশীৰ্বাদ দিব। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি দলৰ মনোনীত প্ৰাৰ্থী কুইনুজা বাইদেউৰ ঘৰত। বাইদেউ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, পোনপ্ৰথমে আপোনাক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ তোমালোককো জনালোঁ। হয়, আপোনাৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ, আপোনাৰ এই যি বিজি শ্বিডিউলৰ মাজত আপোনাৰ নিৰ্বাচনী প্ৰচাৰ ৰাতিপুৱাৰ পৰা ৰাতিলৈ কেনেদৰে আপুনি সমগ্ৰ দিনটো কটাইছে? ৰাতিপুৱাই মই আচলতে ৰেডি হৈ ওলাওঁ, কাৰণ এই 10টা সমষ্টি খুব সহজ কথা নহয়, আৰু মই গোটেইকেইটা সমষ্টি মানে টাচ কৰি গ'লোঁ, আৰু কেইটামান সমষ্টি এতিয়া আৰু নগ'লেও হ'ব, যদি খুব দৰকাৰ হয় তেতিয়া যাম। তাত বাহিৰে কেইটামান সমষ্টিত মই আৰু ঘূৰিবলগীয়া বাকী আছে, গুৱাহাটীতো মই ঘূৰিবলগীয়া আছে। গুৱাহাটীত মই অকণমান সময় লৈছোঁ দেৰিকৈ, বিহু বুলি ঘূৰিম আৰু খুব গুৱাহাটীত এতিয়াও মই মানুহবিলাকক লগ ধৰিম, কাৰণ ইয়াতে মোৰ এইটো নিজৰ সমষ্টি এটা, সেইকাৰণে মই অকণমান যিসকল আঁতৰত থাকে তেওঁলোকে মোক চাবলৈ বিচাৰে বা লগ ধৰিব লাগে, সেইকাৰণে মই ঘূৰি আছোঁ। ৰাতি প্ৰায় 11টা 12টা এনেকৈ আমি ঘূৰি আছোঁ, ৰাইজক লগ পাইছোঁ, বিপুল সঁহাৰি পাইছোঁ। কালি মই নগৰবেৰাত গৈছিলোঁ মাইনৰিটি এলেকা, তাতেও বহুত সঁহাৰি, তেওঁলোকে বহুত সঁহাৰি, মানে এনেকুৱা এতিয়া মানে কংগ্ৰেছৰ প্ৰতি তেওঁলোকে বিতৰাগ হৈ বিজেপিলৈ ধাৱমান হৈছে, সেইটো এটা খুব ডাঙৰ কথা। UDFৰো বহুত সদস্য যোৱাকালিও জইন কৰিছে, আৰু আমাৰ কাৰ্যকৰ্তাসকলৰ মানে উৎসাহ দেখি মোৰ খুব ভাল লাগিছে। মইতো কষ্ট কৰিছোঁ প্ৰাৰ্থী হিচাপে, কিন্তু কাৰ্যকৰ্তাবিলাকে মোৰ লগত দিনে ৰাতি ইমান কষ্ট কৰি আছে, সেইকাৰণে মোৰ তেখেতসকলকতো ধন্যবাদ দিছোঁৱেই, আৰু মানে খুব মোৰ আন্তৰিকতা লগাৰ কাৰণে মোৰ খুব ভাল লাগিছে, সেই আশা কৰিছোঁ। হয় বাইদেউ, যদি আপুনি লোকসভালৈ নিৰ্বাচিত হৈ যায়, গুৱাহাটী লোকসভাৰ এগৰাকী সাংসদ হিচাপে আপোনাৰ লক্ষ্য কি? আপুনি গুৱাহাটীৰ বাবে কেনেধৰণৰ উন্নয়নমূলক কামৰ কথা আপুনি চিন্তা কৰিছে? আপোনাৰ লক্ষ্যৰ বিষয়ে সাৰচমুকৈ জানিব বিচাৰিম। আমাৰতো মূল মন্ত্ৰই উন্নয়ন, মোদী ডাঙৰীয়া কৈছে চবকা চাথ চবকা বিকাশ, বিকাশৰ কথাটো বাৰে বাৰে কোৱা হৈছে, আৰু সেই বিকাশ কৰিবই লাগিব। ইতিমধ্যে আমাৰ চৰকাৰে বহুবোৰ আঁচনি হাতত লৈছে, আৰু মই সাংসদ হিচাপে মই চাম যে মোৰ 10টা সমষ্টিত এই যিবোৰ আঁচনি কেন্দ্ৰীয় চৰকাৰে দিয়ে, সেই কেন্দ্ৰীয় আঁচনিবিলাক মই মোৰ বিভিন্ন যিবিলাক সমষ্টি আছে সেই সমষ্টিবিলাক মই লৈ যোৱাৰ চেষ্টা কৰিম। বাইদেউ, বৰক্ষেত্ৰী, হাজো, ছয়গাঁও, বকো, এই সমষ্টিবোৰ আমি সাধাৰণতে দেখা পাওঁ যে সংখ্যালঘু অধ্যুষিত অঞ্চল, গতিকে এই সমষ্টিবোৰৰ পৰা আপুনি ভোট সংগ্ৰহ কৰাটো কেনে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নেকি? আপুনি কি ভাবিছে এই ক্ষেত্ৰত? যোৱা কেইটাদিন বৰক্ষেত্ৰীত আৰু হাজোত মই ঘূৰি আছোঁ, আৰু তাতে কেইদিনমান 5 দিনমান আগতে এটা বিশাল ৰেলি, তাত কিন্তু মাইনৰিটি মানুহে বেছি আছিলে, আমাৰ ল'ৰাবোৰ মাইনৰিটি বুলি মই নকওঁ, মই বেয়া পাওঁ আচলতে, মই মুছলিম ভাইবিলাক কওঁ, আৰু আমাৰ মাননীয় তাৰে বিধায়ক নাৰায়ণ ডেকা ডাঙৰীয়া, তেওঁ ৰাইজক ইমান সুন্দৰকৈ তাতে হেৰি ৰাখিছে প্ৰতিনিধি হিচাপে, আৰু সেইকাৰণে মোৰ বহুত সহজ হৈছে, আৰু সেইকাৰণে মই হাজোতো আমাৰ যিসকল আমাৰ মুছলিম ভাই আছে আৰু অগপতো বহুত লোক আছে তেনেকুৱা, তেওঁলোকেও আহি পেলাই মোক মূলত যোগদান কৰিছে, আৰু তেওঁলোকে মোক কথা দিছে যে আপোনালোক মানে বা তেওঁলোকৰ ভোটবিলাক পাম, আৰু সেইটো এটা এইবাৰ মোদী ডাঙৰ প্ৰতি আকৰ্ষিত হোৱা মানুহ সকলো লোক ভাৰতবৰ্ষৰ প্ৰত্যেকেই, মোক বুলিয়ে নহয় আচলতে, ভোটটো মোদী ডাঙৰীয়াক দিব, আৰু মোদী ডাঙৰীয়া আজি ভাৰতবৰ্ষৰ নহয় বিশ্ববৰেণ্য নেতা এগৰাকী হৈছে, তেখেতৰ যিটো মানে ৰাইজৰ প্ৰতি দায়িত্ববোধ বা দেশৰ প্ৰতি দায়িত্ববোধ, এই গোটেইবিলাক ৰাইজে আজি দেখিছে, আৰু সেইকাৰণে বিজেপিক ৰাইজে ভোট দিব। বিগত 10টা বছৰে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ হিচাপে বিজয়া বাইদেউ আছিলে, গতিকে এই ক্ষেত্ৰত বিগত 10টা বছৰৰ তেওঁ সাংসদৰ কালচোৱাত বা আপুনি যেতিয়া প্ৰতিনিধিত্ব আগবঢ়াব ওলাইছে, ক'ৰবাত আপুনি প্ৰতিষ্ঠান বিৰোধী ঢৌ দেখিছে নেকি বা কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে নেকি এই ক্ষেত্ৰত? মই তেনেকুৱা দেখা নাই, বাইদেউ সকলোৰে লগত খুব ভালকৈ, বহুত ভালকৈ আছিলে, সকলোৱে ভাল, খুব ভাল কথাই কৈ আছে বাইদেউ, হয়তো বয়সৰ কথা থাকে তেনেকুৱা, সেইকাৰণে বাইদেউ এইবাৰ প্ৰাৰ্থিত্ব মই পাইছোঁ বাইদেউ সলনি, কিন্তু সেইটো কিন্তু মই য'তেই গৈছোঁ বাইদেউৰ কথা সকলোৱে কৈছে, আৰু মই বাইদেউৰ উত্তৰাধিকাৰী হিচাপে ময়ো বাইদেউক ফ'ল' কৰিব লাগিব, ৰাইজৰ মাজত থাকি বাইদেউ আৰু যিমানখিনি কাম কৰিছে, বিশেষকৈ ৰাইজৰ বিপদ আপদত সদায় তেখেত লগত থকাৰ কাৰণে ৰাইজে খুব বেছি তেখেতক সন্মানো কৰে আৰু ভালো পায়, আৰু সেই যেন মোকো তেনেকৈ ৰাইজে বিচাৰে, মোক সেইটোৱে বিচাৰোঁ।
শেষত বাইদে আপোনাক সুধিব বিচাৰিছোঁ, আপোনাৰ মূল যুঁজখন কাৰ লগত হ'ব বুলি আপুনি ভাবিছে, বা আপোনাৰ মূল প্ৰতিদ্বন্দ্বী কোন এই গুৱাহাটী লোকসভা সমষ্টিৰ ইলেকশ্যনত? প্ৰতিদ্বন্দ্বী বুলি ক'ব লাগিলে এইটো এতিয়া কংগ্ৰেছে আছে, আৰু কংগ্ৰেছৰ আজি স্থিতি আপোনালোক সকলোৱে জানে। আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যি আমাৰ ভেটি, আমাৰ সাংগঠনিক ভেটি ইমান সুন্দৰকৈ আমাৰ গঠন কৰা হৈছে আৰু ইমান সুদৃঢ় হৈছে, এই ভেটি আচলতে কোনো লৰাব নোৱাৰে। আৰু কংগ্ৰেছৰ আজি সুলভ ধুলক এটা অৱস্থা, তেওঁলোকৰ গোটেই কংগ্ৰেছৰ সাংগঠনিক দিশটোৱে আজি ধ্বস নচ হৈ গৈছে, আৰু তেওঁলোকৰ মাজতেই বহুভাৱে বিভক্ত হোৱা আমি দেখিবলৈ পাইছোঁ। সেইকাৰণে মই ভাবোঁ যে কংগ্ৰেছ আজিৰ দিনত খুব এটা মানে বিজেপিৰ তুলনাত এটা হেৰি কৰিব পাৰিব, সেইকাৰণে প্ৰতিদ্বন্দ্বীটো থাকিবই, চবতেই থাকিব প্ৰতিদ্বন্দ্বী, কিন্তু বিজেপিৰ যি সুদৃঢ় এটা আমাৰ ভেটি, এই ভেটিটো কোনো লৰাব নোৱাৰে। বাইদেউ আপোনালৈ আগন্তুক যি ভোটযুদ্ধ আপোনাৰ, সেই ভোটযুদ্ধলৈ আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ।